মৰাণত টাইপাৰ কেন্দ্ৰীয় সমিতিৰ সংবাদমেল। জাতীয় চেতনা থকা অখিল গগৈক শিৱসাগৰ সমষ্টিৰ লগতে আন সমষ্টিত প্ৰাৰ্থিত্ব আগবঢ়োৱা আহোম জনগোষ্ঠীৰ উপযুক্ত প্ৰাৰ্থীসকলকহে আগন্তুক বিধানসভা নিৰ্বাচনত ভোট দি জয়যুক্ত কৰি দিছপুৰলৈ পঠাবলৈ আহোম জনগোষ্ঠীৰ ৰাইজক আহ্বান জনায়। এই সংবাদমেলত টাই আহোম যুৱ পৰিষদ কেন্দ্ৰীয় সমিতিৰ সভাপতি বিজয় ৰাজকোঁৱৰ, সাধাৰণ সম্পাদক ৰুদ্ৰসাগৰ বুঢ়াগোহাঁই, কাৰ্যকৰী সভাপতি অনন্ত ফুকন উপস্থিত থাকি আহোম জনগোষ্ঠীটোলৈ এই গুৰুত্বপূৰ্ণ আহ্বান জনায়। আহোম যুৱ পৰিষদ অসম কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ আমাৰ শ্ৰদ্ধা সাংবাদিক বন্ধুসকললৈ শ্ৰদ্ধা আৰু সংগ্ৰামী অভিবাদন জ্ঞাপন কৰিছোঁ। শদিয়াৰ পৰা ধুবুৰীলৈকে প্ৰায় 40 লাখতকৈ অধিক আহোম জনসংখ্যা বসতি হৈ আছে। আমি নিৰ্বাচনৰ প্ৰাক্ষণত আহোম জনগোষ্ঠীটোলৈ বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ। সেই হেতুকে আমাৰ মাজত আজি এই সংবাদ মাধ্যমৰ সংবাদমেলত উপস্থিত আছে টাই আহোম যুৱ পৰিষদ অসমৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি মানচাও বিজয় ৰাজকোঁৱৰ ডাঙৰীয়া আৰু টাই আহোম যুৱ পৰিষদ অসমৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি অনন্ত ফুকন ডাঙৰীয়া। আজি এই সংবাদ মাধ্যমৰ যোগেদি অসমবাসীলৈ বাৰ্তা প্ৰেৰণ কৰিবৰ কাৰণে মই কেন্দ্ৰীয় সমিতিৰ সভাপতি মানচাও বিজয় ৰাজকোঁৱৰ ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। জ্ঞাপন কৰিলোঁ টাই আহোম যুৱ পৰিষদ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আজি এই নিৰ্বাচনী বতৰত আমি আহোম জনগোষ্ঠীৰ প্ৰায় 42 লাখ আহোম জনগোষ্ঠীৰ যি লোক আছে সেই লোকসকলে আমি এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ। ইতিমধ্যেই শদিয়াৰ পৰা আমাৰ যদি চাওঁ গোলাঘাটলৈকে বহুকেইজন আহোম ব্যক্তি ইতিমধ্যে নিৰ্বাচন অৱতীৰ্ণ হৈছে। ৰাষ্ট্ৰীয়তাবাদেই হওক বা আঞ্চলিকতাবাদেই হওক, আমি দেখি আহিছোঁ বিগত সময়ত 5 বছৰ মূৰে মূৰে নিৰ্বাচন হৈছে, 5 বছৰ মূৰে মূৰে আকৌ নিৰ্বাচন আহিছে। কিন্তু এই জনগোষ্ঠীৰ যি আৰ্থ সামাজিক উন্নয়ন যি দাবী, এই দাবী কিন্তু আজিও পূৰণ হোৱা নাই। টাই আহোম জনগোষ্ঠীৰ আজি বহু পুৰণি এটা দাবী জনজাতিকৰণ। সেই জনজাতিকৰণ বিভিন্ন সময়ত আমি দেখিছোঁ যেতিয়াই নিৰ্বাচনী বতৰ আহে তেতিয়াই বহুকেইটা দল সংগঠন আহি তেওঁলোকে আমাৰ কয়হি মিটিঙত যে অহা যদি আগন্তুক যদি তেওঁলোকে নিৰ্বাচনৰ বতৰত যদি জয়লাভ কৰে তেতিয়াহ'লে আমাক ছয় জনগোষ্ঠীৰ লগতে আহোম জনগোষ্ঠীক জনাধিকৰণ প্ৰদান কৰিব। কিন্তু সকলো যেতিয়া আমি চাওঁ পিছত যেতিয়া তেওঁ নিৰ্বাচন জয় হোৱাৰ পিছত তেওঁলোকৰ যেতিয়া চৰকাৰ তেতিয়া তেওঁলোকৰ 5 বছৰ চৰকাৰ যদি শেষ হ'বলৈ হয় তেতিয়ালৈকে তেওঁলোকৰ কোনো উন্নাম নাথাকে। গতিকে আমি আহোম ৰাজ্যলৈ আহোমবাসী ৰাইজলৈ এটা আহ্বান জনাব বিচাৰিছোঁ যে প্ৰতিজন যিকেইজন এইবাৰ বিধানসভাত নিৰ্বাচিত হৈছে তেওঁলোকে যাতে যিসকল ব্যক্তিয়ে আহোম জনগোষ্ঠীৰ আৰ্থ সামাজিক উন্নয়ন, আহোম জনগোষ্ঠীৰ জনজাতিকৰণৰ লগতে স্বায়ত্তকৰণৰ দাবীৰে যিসকলে এইবাৰ বিধানসভালৈ নিৰ্বাচন ভাবিছে তেওঁলোককহে আমাৰ আহোম ৰাইজে ভোট প্ৰদান কৰক আৰু তেওঁলোকক জয়যুক্ত কৰি তেওঁলোকে বিধানসভালৈ নিৰ্বাচন কৰক। আমি আশা কৰোঁ এইবাৰ আহোম জনগোষ্ঠীৰ বিধানসভাত আমাৰ বিধায়কৰ সংখ্যা অন্তত এইবাৰ বাঢ়িব আৰু তেওঁলোকে আগন্তুক দিনত আমাৰ যি মূল দাবী জনজাতিকৰণেই হওক, স্বায়ত্তশাসন হওক, তেওঁলোকৰ আমাৰ বুৰঞ্জী প্ৰসিদ্ধ যিবোৰ অঞ্চল আছে এই অঞ্চলবোৰ উদ্ধাৰৰ ক্ষেত্ৰত তেওঁলোকে মুখ্য ভূমিকা লওক, আমি পুনৰ আহ্বান জনাম। আৰু এই কথাকে কৈ আমি বাৰে বাৰে কৈ আহিছোঁ যে জনজাতিকৰণৰ যিটো দাবী, মই আপোনাৰ 16 চনৰ পৰা আৰম্ভ কৰি প্ৰায় 14 চনৰ কথাও যদি কওঁ, নৰেন্দ্ৰ মোদী ডাঙৰীয়া সেইটো সময়তো আমাক কৈছিলে যে তেওঁলোকৰ যদি 6 মাহৰ ভিতৰত যদি তেওঁলোকৰ কেন্দ্ৰত যদি চৰকাৰ থাকে আহোম জনগোষ্ঠীৰ লগতে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰদান কৰি। কিন্তু তাৰপিছৰ পিছত আমি দেখিব পালোঁ যে তেওঁলোকৰ প্ৰায় 7 বছৰ তেওঁলোকৰ কেন্দ্ৰ চৰকাৰ আছিল, কিন্তু পৰৱৰ্তী পৰ্যায়ত তেওঁলোক কোনো ধৰণৰ আমাৰ জনজাতি প্ৰদান নকৰিলে। আৰু বিগত সময়ত যদি আমি চাওঁ কংগ্ৰেছৰ দিনত তেওঁলোকে অসমত 15 বছৰ শাসন কৰিলে আৰু কেন্দ্ৰত তেওঁলোকৰ 10 বছৰ শাসন কৰিলে, কিন্তু তথাপিও তেওঁলোকে অকল মুখেৰেহে বা তেওঁলোকে কাগজে পত্ৰহে আমাক কৈ থাকিলে যে জনজাতিকৰণ প্ৰদান কৰিম। তেওঁলোকে বিভিন্ন ধৰণৰ তেওঁলোকৰ আমাক আনুষ্ঠানলৈ মাতিলে, তেওঁলোকে আমাৰ লগত আলোচনা কৰিলে, তেওঁলোকে সমিতি বনালে, উপসমিতি বনালে, কিন্তু তেওঁলোকৰ দেখিলোঁ আমি কোনো ধৰণৰ তেওঁলোকৰ যি ক্ষেত্ৰত কাৰ্যপন্থা কৰিব লাগে, তেওঁলোকৰ যি জনাতিকৰ কি কাম কৰিব লাগে সেইখিনি কিন্তু আমি কৰা নাই দেখিলোঁ। মডেলটি প্ৰস্তুত কৰিলে বহুবাৰ আমি শুনিলোঁ মডেলটি প্ৰস্তুত কৰিলে, কিন্তু তাৰো দেখিলোঁ আমি বহু ক্ষেত্ৰত তেওঁলোকৰ কিন্তু সকলো এটা ভেকুভাৱে ৰূপান্তৰ। সেইকাৰণে আমি প্ৰতিজন ব্যক্তি আহোম জনগোষ্ঠী আমি আহ্বান জনাইছোঁ তেওঁলোকে যাতে এইবাৰ অন্ততঃ তেওঁলোকে অন্তত যোগ্য যেজন আহোম ব্যক্তি তেওঁলোকে যাতে বিধানসভালৈ দিয়ে তেওঁলোকে পক্ষেপ কৰে, নহ'লে কিন্তু নিৰ্বাচনৰ পিছত আকৌ 5 বছৰ নিৰ্বাচন আহিব, আকৌ 5 বছৰ নিৰ্বাচন শেষ হ'ব, তেওঁলোকৰ দাবী আমাৰ দাবী কিন্তু দাবীয়ে হৈ থাকিব। আৰু এটা কথা আমি আপোনাক অৱগত কৰিব বিচাৰিছোঁ, আমাৰ এজন সংগ্ৰামী হত্যা বৰ্তমান 15 মাহ তেওঁ জেলত আছে, অখিল গগৈ। তেওঁ অকল মই ৰাইজৰ দলৰ এজন প্ৰাৰ্থী হিচাপে মই কথা ক'বলৈ নাযাওঁ, তেওঁ এজন যি সংগ্ৰামী হত্যা, তেওঁলোক যি নিষ্পেষিত আজি জনতাৰ যি মাত আমাৰ অখিল গগৈ, বহুবাৰ তেওঁ ৰাইজৰ কাৰণে
আজি জেল খাইছে, বহুবার জেল খাইছে, আজিও 15 মাস জেলত আছে। মই এটা কথা আহ্বান জানাম, আমার শিবসাগর বাকী রাইজে অন্তত আমার এই সংগ্রামী হত্যাজনক যাতে এইবার যাতে বিধানসভালে যেন আমার প্রার্থী জয়যুক্ত করে আনে, আর একটা বলিষ্ঠ যে কণ্ঠ আমার বিধানসভা খুব আমার প্রয়োজন হয়েছে। সেই কথাটা মানে আকৌ এবার আহ্বান জানাইছো যে একটা বলিষ্ঠ কণ্ঠ আমার প্রয়োজন হয়েছে, যাতে বলিষ্ঠ কণ্ঠে নিষ্পেক্ষ প্রকৃত জনতার কারণে যাতে মাত মানে। সেইকাৰণে শিবসাগর বাকী রাইজলে মই অনুরোধ জানাইছো যে তেওঁলোকে অপিল কৰি যাতে জয়যুক্ত করে নির্বাচিত করবে। তাইপার কোনো ধরনের মই এটা কৈছো যে রাজনীতি কোনো রাষ্ট্রবাদী বা আঞ্চলিকতাবাদীর লগত আমার কোনো ধরনের তেনেকুৱা সমর্থন নাই, কিন্তু অখিল গগৈক মই এজন প্রার্থী হিসাবে, মই কোনো দলের হিসাবে নহয়, প্রার্থী হিসাবে তেওঁক আমি জয়যুক্ত করে লাভ আছো।